সো ইনফক্স মোবাইল লৈ আহিছোঁ সো আনবক্সিং কৰোঁ বলক আজি আমাৰ হাতত দুটা মোবাইল আছে এটা ইনফক্স এটা স্যামসাং Z2 সো আনবক্সিং কৰোঁ হওক প্ৰথমে ইনফক্স So, itu so এখন কাগজ দিছে এইবিলাক কাগজ লিখা এইবিলাক কাগজ so এইবিলাক ওয়ারেন্টি কার্ড so চাৰ্জাৰ হেডফোন headphone itu inbox headphone এইবিলাক আৰু কিপেড মোবাইল আৰু তেনেকুৱা দিব এইবিলাক আৰু কাগজ আছে এইবিলাক কিবা কিবি কাগজ ইমান চামলা নকৰোঁ চ' প্ৰাইচটো হৈছে মই কিনিছোঁ এইটো 1100 টকাত 1100 টকাত কিনিছোঁ ঠিকে আছে দামটো সো ক্যামেৰা সব আছে মোবাইলটো ভাল আগতে এটা কিনিছিলোঁ সো এনেকুৱা খুব ভাল সো এইটো বন্ধ কৰি দিওঁ নেক্সট স্যামসাং Z2 সো খুব ভাল মোবাইল বিকজ স্যামসাং Z2 ময়ো চলাই আছোঁ এইটো 2017 চনৰ মডেল সো ওয়ারেন্টি কার্ড হেডফোন খুব ধুনীয়া সো মোবাইলটো চাৰ্জত আছে একচুৱেলি মই ইয়াত নাই সো চাৰ্জত দেখুৱাই দিম আপোনালোকক এইবিলাক আছে ইয়াত ইয়াৰ লগতে এইটো বক্স মোবাইল চাৰ্জত থকাটো দেখাই আছোঁ বলক স্যামসাং Z2 এই মোবাইলটো চাৰ্জ নাছিলে সো আমি চাৰ্জৰ কৰি আছিলোঁ এয়া খুব ধুনীয়া কোৱালিটি পিকচাৰ কোৱালিটি খুব ধুনীয়া এয়া খুব ধুনীয়া কোৱালিটি ধুনীয়া মোবাইলটো মই সেই স্যামসাং Z2 চলাই আছোঁ সো ভাল মোবাইলটো খুব ধুনীয়া ফোন আছে এটা আনবক্সিং নকৰোঁ বাৰু সো এটাতো অলৰেডি আনবক্সিং সো কম্পিউটাৰ আছে কম্পিউটাৰ বন্ধ হৈছে ইয়াত সুইচ এইবিলাক দিব লাগিব সো সব ঠিকে আছে মোবাইলৰ
কেমেৰা দেখাইছোঁ চব ঠিকে আছে চ' তেনেহ'লে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ